নমস্কাৰ অনলাইন এডুকেশ্যনেল প্লেটফৰ্ম অভিত শিক্ষালৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে একাডেমিক আৰু কম্পিটিটিভ যিকোনো এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰিব পাৰে। তেন্তে আহকচোন জানি লওঁ ইয়াত থকা কোৰ্ছ আৰু সুবিধাসমূহৰ বিষয়ে। অভিত শিক্ষা এপটো ডাউনলোড কৰিবলৈ আপোনালোকে প্ৰথমে প্লে ষ্ট'ৰলৈ যাব লাগিব। তাত আপোনালোকে চাৰ্চ কৰিব অভিত শিক্ষা, য'ত আপোনালোকে অভিত শিক্ষা এপটো দেখা পাব আৰু তাৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। এপটো ডাউনলোড কৰাৰ পিছত আপোনালোকে স্ক্ৰীনত দেখা পোৱাৰ ধৰণে লগ ইন উইথ হোৱাটছআপ কৰিব আৰু আপোনালোকক দেখুৱাই দিয়াৰ ধৰণে চেণ্ড মেছেজ টু চাইন ইন মেছেজটো চেণ্ড কৰিব। লগে লগে আপোনালোকে এটা লিংক পাব আৰু সেই লিংকটোত ক্লিক কৰিলে আপোনালোকৰ অভিত শিক্ষা এপটো অ'পেন হ'ব। এতিয়া আহিছোঁ আমি আগবঢ়োৱা একাডেমিক কোৰ্ছসমূহৰ বিষয়লৈ। যদিহে আপুনি ক্লাছ 9 আৰু 10ৰ কোৰ্ছসমূহ চাব বিচাৰে তেতিয়া স্কুল একাডেমিক অপশ্যনত ক্লিক কৰিব আৰু তাৰ পৰা আপুনি কোৰ্ছসমূহৰ বিষয়ে ডিটেইলছ লাভ কৰিব। আৰু ইয়াৰ পৰা আপুনি যিকোনো এটা কোৰ্ছত ক্লিক কৰি তাত থকা কণ্টেণ্ট অপশ্যনটোত ক্লিক কৰিলে ফ্ৰী ডেমো ভিডিঅ', কনচেপ্ট নোটছ আৰু MCQ টেষ্ট লাভ কৰিব পাৰিব। পে'মেণ্ট কৰিবলৈ আপোনালোকে স্ক্ৰীনত দেখুৱাই দিয়াৰ ধৰণে বিভিন্ন অপশ্যন পাব, য'ত আপুনি UPI অৰ্থাৎ জিপে', কাৰপে', ফোনপে', নেট বেংকিং, QR কোড ইত্যাদি বিভিন্ন ধৰণে কৰিব পাৰিব। ইয়াৰ উপৰি যদিহে আপোনালোকে ইনষ্টলমেণ্ট হিচাপে পে' কৰিব বিচাৰে তেতিয়া পে' ইন ইনষ্টলমেণ্ট অপশ্যনত ক্লিক কৰি আপোনালোকে পে' ফাৰ্ষ্ট ইনষ্টলমেণ্ট অপশ্যনত গৈ স্ক্ৰীনত দেখা যিকোনো এটা মেথডেৰে পে'মেণ্ট কৰিব পাৰে। তেন্তে আজিয়েই ডাউনলোড কৰক অভিত শিক্ষা এপ।